welcome back to my channel Lazmi's Vlog. মই এতিয়া ৰাস্তাত মানে হাইৱেত আছো গাড়ী আৱাজ শুনিব আপোনালোকে অলপ মই এতিয়া গৈ আছো এটা জেগা মানে কি গাড়ী ইমান ওচৰলৈ আহি গৈছে ইয়া মৰাণ টি ষ্টেট লক্ষ্মী টি কোম্পানী প্ৰাইভেট লিমিটেড খনলে অহা এটাই কাৰণ মৰ্নিং যোনটো ফ্ৰেছনেছ যোনটো বাগানৰ দেখিবলৈ যিমান ধুনীয়া যেনেকুৱা লাগে সেই বস্তুটো দেখাবলৈ মই আহিছোঁ ইয়ালৈ মই এতিয়া হাইৱেতে আছোঁ খোজকাঢ়ি গৈ আছোঁ এতিয়া এয়া ফেক্টৰী হয় ডাঙৰ হয় ফেক্টৰীটো আই ডোণ্ট থিংক মই সোমাব পাৰিম বিকজ পাৰ্মিশ্যনো লাগে মই পাৰ্মিশ্যন লোৱা নাই মই জাষ্ট আহি গৈছোঁ আৰু চাহপাত মাৰি আছে আই থিংক আপোনাৰ পাতটো হেৰি কৰি আছে ইমান ধুনীয়া এটা গোন্ধ আহিছে নহয় এৰমা যোনটো কয় ইমান ধুনীয়া আহিছে ইমান ফ্ৰেছ লাগিছে শুনি গোন্ধটো লৈ বিৰাট ভাল লাগিছে মানে ফিল কৰিব পৰা যায় সেই চাহপাতৰ গোন্ধটো যোনটো মানে পাত মাৰি আছে এইটো হয় এণ্ট্ৰেঞ্চ আৰু সোমাবলৈ নিদিয়ে যিহেতু মই পাৰ্মিশ্যন ল'বলৈ বিচৰা নাই ৰাতিপুৱাই মেনেজাৰৰ পৰা এনে আৰু মই ফেক্টৰীটো কেতিয়াবা বেলেগ ফেক্টৰী এখন দেখাম আৰু মই এইটো বস্তুত অকণমান ইনভলভ আছোঁ টিত মই সেইটো পিছত ফাৰ্ডাৰ ব্লগছত মই ক'ম কেনেকৈ ইনভলভ আছোঁ কেনেকৈ কি আৰু চাহপাত কেনেকৈ উলিয়াই কেনেকৈ কি কৰে হ'ল প্ৰচেছিং মই কেতিয়াবা কোনোবা এটা ব্লগত মই উলিয়াম দিম কিন্তু এতিয়া জাষ্ট মৰাণ টি ষ্টেট যোনটো লক্ষ্মী টি কোম্পানী হয় প্ৰাইভেট কোম্পানী এইটো বহুত ডাঙৰ কোম্পানী হয় বহুত ভাল হয় মই যিমান জানো মই যিমান শুনিছোঁ আৰু আগতে বেলেগ আছিলে মেকলয়েড আছিলে সেইটো এটা ভাল কোম্পানী হয় বহুত ডাঙৰ হয় এইটো টি গাৰ্ডেনটোলৈ যাম অলপ চাহ গছটো যোনটো ফ্ৰেছনেছ আছে চাহ গছৰ সেই বস্তুটো দেখাম এতিয়া এইটো টি ফেক্টৰীটো ডাঙৰ হয় কিমান কি এইফালে আছে আৰু আমি এতিয়া গাৰ্ডেন ফালে যাম অ'কে বাই বোনাস আছে আজি পূজা বোনাস আছে আৰু এয়া ইমান ধুনীয়া গ্ৰীনেৰী ইমান ধুনীয়া ভিউটো ইমান ধুনীয়া এটা পৰিৱেশ যাৰ শ্বেড আছে মানে চাহ বাগানৰ আমাৰ আপাৰ আছাম কি লোৱাৰ আছাম কি মানে আমাৰ ইণ্ডিয়াত ইমান ধুনীয়া এটা আমাৰ চইলটো ইমান ভাল যে আমাৰ চাহ গছ ইমান ধুনীয়াকৈ হয় আৰু ইয়াত ইমান ধুনীয়া উৎপাদন হয় আমাৰ ইয়াৰ পৰা ইম্পৰ্ট কৰে ন বাহিৰলৈ বহুত কাণ্ট্ৰিলৈ আমাৰ ইয়াৰ টিটো বেষ্ট টি হয় চবেই জানে আৰু কি কাম কি দেখা
সৰুটো দেখিছোঁ কিন্তু ইমান ডাঙৰটো নাই দেখা দেই বাপৰে কেনেকুৱা লাগিছে এয়া মই বাগানৰ পৰা ওলাইছোঁ আৰু